সিংহবস্তিৰ ময়দাবাৰীত লুৰিণ জ্যোতি গগৈ সংখ্যালঘু অধ্যুষিত অঞ্চলত এজেপিলৈ ব্যাপক সঁহাৰি ময়দাবাৰী ইন্দিৰা খেল পথাৰৰ এজেপিৰ যোগদান সমাৰোহ এবিপি নিউজ চি ভোটৰ সমীক্ষা সন্দৰ্ভতো মন্তব্য কৰিছে লুৰিণ জ্যোতি গগৈ অকল বৈধ ভাৰতীয় নাগৰিকক নথি পত্ৰ থকাৰ পিছতো হাৰাশাস্তি কৰিছে তেওঁলোকক আমি আইনী ৰিভেৰিফিকেশ্যন সন্দৰ্ভত কি ক'ব আপুনি ৰিভেৰিফিকেশ্যন সম্পৰ্কত আমি ইতিমধ্যে আগতেও উল্লেখ কৰি আছোঁ আমি যিটো বিভিন্ন ধৰণৰ খেলি মেলি দেখা পাইছোঁ বহুত বিসংগতি আছে সেইকাৰণে এটা চেম্পল ছাৰ্ভে কৰি তাৰ ওপৰত আমি ভেৰিফিকেশ্যন কৰিবৰ কাৰণে আমাৰ এটা মডেল আমি ইতিমধ্যে দিছোঁ উচ্চতম আমাৰ এফিডেভিট জমা দিয়া আছে আমি স্থিতি প্ৰথম পৰাই স্পষ্ট কৰি আহিছোঁ ৰাষ্ট্ৰীয় ৰাজনৈতিক দল আৰু সাম্প্ৰদায়িক ৰাজনৈতিক দলৰ লগত আমি কেতিয়াও কোনো কাৰণতে আমি এলায়েন্স নকৰোঁ ঐক্যবদ্ধ নকৰোঁ কাৰণ ৰাষ্ট্ৰীয় দলসমূহৰ মাজত যিটো চৰিত্ৰ সেই চৰিত্ৰটো একে আছে কংগ্ৰেছেও 2014 চনৰ 31 ডিচেম্বৰলৈকে অবৈধ বিদেশীক তেওঁলোকে সংস্থাপিত কৰিব লাগে বুলি ধৰ্মৰ ভিত্তিত তেওঁলোকে এফিডেভিট দিছে উচ্চতম ন্যায়ালয়তো জমা হৈ আছে আৰু বিজেপিয়েতো অবৈধ হিন্দু বিদেশীক তেওঁলোকে 2014 চনৰ 31 ডিচেম্বৰলৈকে ইতিমধ্যে নাগৰিকত্ব দি দিলে গতিকে বিদেশীৰ সম্পৰ্কীয় বিষয়টোত কোনো ধৰণৰ পাৰ্থক্য নাই কংগ্ৰেছ দিছে স্কুলটো আগতেও বিহাৰতো হৈছিল বিহাৰত অপিনিয়ন পল আমাৰ তেজস্বী যাদৱৰ চৰকাৰে হৈছিল কিন্তু অপিনিয়ন পল আৰু যিটো অপিনিয়ন পল আপুনি হ'বলৈ কিমান হ'ব লাগে নিশ্চয় জানে 45টা দিন লাগে আমাৰ দল গঠন হোৱা কিমান দিন হ'ব গতিকে এইটো আমাৰ দল গঠন হোৱাৰ আগৰ অপিনিয়ন পল এটা আনি অসমৰ জনগণক বিভ্ৰান্ত কৰিবলৈ উঠি পৰি লাগিছে গতিকে এই গোটেই অপিনিয়ন পলটো এতিয়া জানে যে যিবোৰ এজেঞ্চি আছে এবিপি নিউজ কাৰ হৈ কয় আপুনি এবিপি নিউজ চালেই গম পাব বিজেপিৰ এজেণ্ট হিচাপে কাম কৰে বা আন আন যিবোৰ তেনেকুৱা অনুষ্ঠান আছে যে ভয়াৱহ তেওঁলোকে মানে বিজেপিৰ যিটো ইণ্ডিপেণ্ডেণ্ট ডেমক্ৰেটিক ইনষ্টিটিউচন যিবোৰ আছে মানে প্ৰেছ ন্যায়ালয় এইবোৰত অবাধ দখল অন্দাজি চলে গতিকে চৰকাৰে নিজৰ মতে নিজৰ তেওঁলোকৰ নিজৰ চিন্তাৰে বস্তুটো আগবঢ়াই লৈ যায় গতিকে আমি অসমৰ ৰাইজৰ ওপৰত বিশ্বাস ৰাখিছোঁ চাৰিওফালে যেতিয়া অসম জাতীয় পৰিষদৰ প্ৰতি মানুহৰ সমৰ্থন উৎসাহ উদ্দীপনা মানুহৰ সহায় সহযোগিতা বাঢ়িছে তাৰ লগে লগে চৰকাৰে নিজে ভয়তে তেওঁলোকে এনেকুৱা ধৰণৰ কথা বতৰাই মানুহক বিভ্ৰান্ত কৰিবলৈ চিন্তা চৰ্চা কৰিব আৰু কথা বতৰা কাম কাজ কৰিব সাম্প্ৰদায়িকতা ৰাজনীতি কৰিব 65% 35% ৰাজনীতি কৰিব মিয়া মিউজিয়ামৰ ৰাজনীতি কৰিব মোগলৰ আক্ৰমণৰ কথা ক'ব বহু কথা ক'ব গতিকে নিৰ্বাচনৰ সভাসমূহলৈ আহোঁতে তেওঁলোকে উন্নয়নৰ কোনো কথা নকয় তেওঁলোকে আজি ৰাইজৰ ওচৰলৈ 5 বছৰ তেওঁলোকৰ উন্নয়নৰ খতিয়ান লৈ আহিব লাগিছিল তেওঁলোক নাহে তেওঁলোকে নাচ বাগ কৰিব লাগিব চাব চাই থাকক তেওঁলোকে নাচ কৰিব গান গাব বেংকৰ স্বাৰ্থত ধৰ্মীয় মেৰুকৰণৰ স্বাৰ্থত সংবিধানৰ মূল কাঠামোৰ বিৰোধী কাম যেতিয়া কৰিবলৈ তেওঁলোকে মানে পিছ হুহুকি অহা নাই তেতিয়াহ'লে তাতে বুজি পোৱা যায় যে বিভিন্ন ধৰণৰ কথা বতৰা NRC বিষয়ত সাম্প্ৰদায়িক দৃষ্টিভংগী তেওঁলোকৰ যিকোনো ধৰণৰ সমগ্ৰ অসমৰ উন্নয়নৰ কথা বতৰাটো তেওঁলোকে সাম্প্ৰদায়িক দৃষ্টিভংগী আনকি অধিকাৰৰ প্ৰশ্নটো ভোটৰ প্ৰশ্ন যেতিয়া ভোট মানে অধিকাৰৰ প্ৰশ্ন এইটো সংবিধান প্ৰদত্ত অধিকাৰ ভোটদান কৰা তাতো যেতিয়া কয় যে 35% ভোট নালাগে মৈৰাবাৰী ৰূপহী আৰু ডিঙৰ ভোট নালাগে তাতো তেওঁলোকৰ সাম্প্ৰদায়িকতা গতিকে এই সাম্প্ৰদায়িকতাৰ বিষয়বাস্প কোনে সিঁচিছে ইয়াৰ মালিক কোন ইয়াৰ চৰ্দাৰ কোন ইয়াৰ নেতৃত্ব কোনে লৈছে এইটো মানুহে এইটো হিচাপ নিকাচ কৰিব লাগিব এখন চৰকাৰৰ মূল দায়িত্ব কোনে গ্ৰহণ কৰে মুখ্যমন্ত্ৰী বা চৰকাৰখনৰ মুৰব্বী মন্ত্ৰীসকলে গতিকে অসমত যদি সাম্প্ৰদায়িকতাৰ পৰিৱেশ সৃষ্টি হৈছে তাৰ মালিক কিন্তু